নুমলীগড়ৰ মৰঙী চাহ বাগিচাত অঘটন। বন্যহস্তীৰ আক্ৰমণত জ্যোতি তাঁতী নামৰ এগৰাকী 22 বছৰীয়া যুৱতীৰ করুণ মৃত্যু। পুৱা নৈৰ পাৰলৈ যাওঁতে বন্যহস্তী আক্ৰমণ কৰে যুৱতীগৰাকীক। ঘটনাৰ পিছতে অঞ্চলটোত সৃষ্টি হয় চাঞ্চল্যৰ। দীৰ্ঘদিন ধৰি অঞ্চলটোত অব্যাহত আছে বন্যহস্তীৰ ত্ৰাস। হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ পৰিণাম। হাতীৰ আক্ৰমণত প্ৰাণ গ'ল 22 বছৰীয়া এগৰাকী যুৱতীৰ। নুমলীগড়ৰ মৰঙী চাহ বাগিচাত ঘটিল এই শোকাবহ ঘটনা। বন্যহস্তীৰ আক্ৰমণত জ্যোতি তাঁতী নামৰ এই 22 বছৰীয়া যুৱতীগৰাকীৰ করুণ মৃত্যু হয়। পুৱা নৈৰ পাৰলৈ যাওঁতে বন্যহস্তী আক্ৰমণ কৰে যুৱতীগৰাকীক। ঘটনাৰ পিছতে অঞ্চলটোত শোকৰ ছাঁ পৰে। দীৰ্ঘদিন ধৰি অঞ্চলটোত অব্যাহত আছে বন্যহস্তীৰ ত্ৰাস। কি হ'ব, আমাৰ ছোৱালী ৰাতিপুৱা কাম যায় 6টা বজাত, তাই আৰু উঠাই দিলোঁ। লেট্রিন ঘৰত কৰিব লাগিছিলে, কিন্তু তাই মানে কি ক'লে ঘৰত লেট্রিন নালাগে লেট্রিনত বুলি কৈ আৰু মানে বাগান ফালে গুচি গ'ল, জংঘল ফালে। তো তাই নাজানে হাতী আহিছে বুলি। মই এইফালে গৈছিলোঁ, হাতী ওলাইছে বুলি মানুহক সতর্ক কৰিলোঁ, কিন্তু মোৰ নিজৰ ছোৱালীজনীক সতর্ক কৰিব নোৱাৰিলোঁ। তাই লেট্রিন কৰি থাকোঁতে সম্ভৱ আৰু হাতীয়ে তাক গচকিলে আৰু হত্যা কৰিলে। নগাঁৱৰ বিনাপানী নাট্য মন্দিৰৰ সন্মুখৰ